প্ৰকৃতিৰ প্ৰতি মহানুভৱতা দেখুৱালে নাহৰকটীয়াৰ এগৰাকী ব্যক্তিয়ে। খাবলৈ অনা এটা কাম চৰাই পোৱালি উদ্ধাৰ কৰি ব্যক্তিগৰাকীয়ে মোকলাই দিলে চাচনি মেৰ বিলত। এই ব্যক্তিজনৰ নাম দীপ বৰা, পেছাত জয়পুৰ উন্নয়ন খণ্ডৰ এগৰাকী ঠিকাভিত্তিক অভিযন্তা। তিনিদিন পূৰ্বে দুলিয়াজানৰ পৰা নাহৰকটীয়া অভিমুখে আহি থাকোঁতে দীপ বৰাই দেখা পাইছিল এটা কাম চৰাই পোৱালি লৈ আহি থকা এটা কিশোৰৰ দলক। দীপ বৰাই কিশোৰৰ দলটো সোধা পোছা কৰি গম পালে কিশোৰকেইটাই খাবলৈ বুলি হেনো ধৰি আনিছিল কাম চৰাই পোৱালিটো। ইয়াৰ পিছতেই কিশোৰকেইটাৰ পৰা কাম চৰাই পোৱালিটো উদ্ধাৰ কৰি চিকিৎসাৰ ব্যৱস্থা কৰে ব্যক্তিগৰাকীয়ে। কেটেপাৰ গুটিত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা চৰাইজনীক চিকিৎসকৰ পৰামৰ্শ লৈ ঘৰতেই সুস্থ কৰি তোলে দীপ বৰাই। বাটলগুৰি যি মাৰিছিলে চাগে, পাখিত দাগ আছিলে, মানে তেজ ওলাই আছিলে, তাৰপিছত অলপ শুশ্ৰূষাৰ পাছত বৰ্তমান উৰিব পৰা হৈছে। এইটো কামচৰাই বুলি কয় অসমীয়াত, ইংৰাজীত পাৰ্পল মুৰহেন বুলি কয়, আৰু ইয়াক আমি এতিয়া ছেফলি মেৰবিলত এৰি দিয়াৰ কথা চিন্তা কৰিছোঁ। চৰাই পোৱালিটোক ভাত, আম আৰু মাছ যোগান ধৰি তিনিদিনৰ ভিতৰতেই সুস্থ কৰি তোলে দীপ বৰাই। সুস্থ হৈ উঠা পোৱালিটো দীপ বৰাই বন বিভাগক গতাই দিয়াত বন বিভাগে চৰাই পোৱালিটোক মেৰবিল পৰিৱেশ পৰ্যটক প্ৰকল্পত মোকলাই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰে। দীপ বৰাৰ এই পদক্ষেপৰ শলাগ লৈছে বন বিভাগৰ লগতে স্থানীয় লোকসকলে। উৎপল চলিহাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।